আপোনালোকে নিশ্চয় ৰাখিফল চালে যদি ৰাখিফল আপোনালোকে মাৰ্চ মাহৰ যদি ৰাখিফল চোৱা নাই ডেসক্ৰিপচনত লিংকটো দিয়া আছে আপোনালোকে এবাৰ চাই ল'ব আৰু ডক্টৰ পৰশমণি শৰ্মাৰ লগত যদি আপোনালোকে যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে স্ক্ৰীণত নাম্বাৰ দিয়া আছে ডেসক্ৰিপচনত তেওঁৰ বিষয়ে দিয়া আছে আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব পাৰে এটা কথাটো হ'ল শিৱৰাত্ৰি আহি আছে শিৱৰাত্ৰিৰ কিছু নিয়ম তেখেতে জনাব কেনেকুৱা কি কৰিলে ভাল হ'ব গতিকে আপুনি কি ক'ব শিৱৰাত্ৰিৰ ওপৰত ভেলেণ্টাইন ডে গ'ল এইটোতো গোটেই বিশ্বজুৰি প্ৰেমৰ দিন সৰস্বতী পূজা গ'ল কিন্তু শিৱৰাত্ৰিটো বহুত এটা ডাঙৰ প্ৰেমৰ দিন আমাৰ কাৰণে বিশেষকৈ সকলো ল'ৰা ছোৱালীৰ কাৰণে শিৱৰাত্ৰিৰ বহুত ডাঙৰ এটা উৎসৱৰ কাৰণে উৎসৱ বুলি ভাবি ৰখি থাকে এই শিৱৰাত্ৰিৰ কৃষ্ণ চতুৰ্থী মানে চতুৰ্দশী দিনা হয় আৰু কৃষ্ণ চতুৰ্দশী দিনা যি শিৱৰাত্ৰি হয় তাৰ মহত্ব কি আৰু শিৱৰ বিষয়ে আমি জানিব বিচাৰিম চাওক প্ৰথম কথা হ'ল আমি ভগৱানকতো বিশ্বাস কৰোঁ কিন্তু ভগৱানে কৰা কামবিলাক তেওঁৰ বিহেভিয়াৰবিলাক আমি বিলিভ কৰিবৰ কাৰণে অলপ কষ্ট পাওঁ আজি কিছুমান তাৰ বিষয়ে ক'ব বিচাৰিম স্পেচিয়েলি শিৱৰাত্ৰিৰ তিনিটা মই ৰেমেডিয়েল আপোনাক টিপছ দিম তাৰ বাহিৰেও ভগৱান শিৱৰ আৰু তেওঁৰ পৰিয়ালৰ বিষয়ে অলপ ক'ব বিচাৰিম শিৱ পৰিবাৰ বুলি কোৱাৰ লগে লগে শিৱ থাকে পাৰ্বতী থাকে গণেশ বাবা থাকে আৰু কাৰ্তিক থাকে শিৱ বাবা সকলোৱে জানে যে দেৱাদিদেৱ মহাদেৱ মহাদেৱৰ যিটো তেওঁৰ যিটো বডি ষ্ট্ৰাকচাৰ যিটো তেওঁ দেখিলে কেনেকুৱা লাগে যে একদম উগ্ৰও থাকে কেতিয়াবা শান্তও থাকে তেওঁৰ যি ডিঙিত সৰ্প লৈ থাকে মূৰত গংগা লৈ থাকে তাৰো কিছুমান চিম্বলিকেল ৰিপ্ৰেজেণ্টেশ্যন থাকে তাৰ বিষয়ে মই ক'ব বিচাৰিম প্ৰথম কথা হ'ল শিৱ বাবা থাকে কৈলাশ পৰ্বতত কৈলাশ পৰ্বত হৈছে পৃথিৱীৰ চবতকৈ ওখ পাহাৰ ওখ পাহাৰবিলাক যেতিয়া থাকে মানুহে সদায় তপত থাকিব লাগে সদায় মানুহৰ উচ্চ মানে চিন্তাধাৰা সকলো তপত থাকিব লাগে থিংক পজিটিভ এণ্ড থিংক বিয়ণ্ড দ্য লিমিটেশ্যন সেইটো তেওঁৰ মেইন কনচেপ্ট আছিলে ইয়াৰ পিছত তাত বৰফো থাকে তাত আপোনাৰ যদি চাবলৈ যোৱা যায় যে বৰফ বস্তু থকা বহুত অসুবিধা ঠাণ্ডা বস্তু গতিকে মানুহ সদায় পৰিস্থিতিৰ দাস হ'ব নালাগে পৰিস্থিতিতকৈ আমি ষ্ট্ৰং হ'বৰ কাৰণে চেষ্টা কৰিব লাগে শিৱই সেইটো বুজাইছিল তাৰপিছত আহিলে তেওঁ যিটো মূৰত মানে মূৰত যিটো সৰ্প থাকে বা এই ধৰণৰ বস্তুবিলাক থাকে ইয়াত থাকে আপোনাৰ জুই ত্ৰিনেত্ৰতকৈ জুই থাকে বুলি আৰু মূৰৰ ওপৰত পাগুৰিত থাকে আপোনাৰ গংগা গতিকে জুই আৰু পানী দুটা এটা সম্পূৰ্ণ বিপৰীত বস্তু মানুহৰ লাইফতো পজিটিভ নিগেটিভ বহুত ধৰণৰ কথা আহিব তাক কেনেকৈ বেলেঞ্চ কৰিব সেইটো শিৱই দেখুৱাইছে শিৱৰ গোটেই জীৱনটো তুমি চাই তাত মাইণ্ড বডি আৰু চ'ল একেলগে বেলেঞ্চত আছিলে তেওঁ যদি বাহনটো চাই বাহন হ'ল সাৰ গৰু সেই একে সময়তে যদি আমি চাওঁ ৱাইফৰ ক্ষেত্ৰত আছিলে তেওঁ টাইগাৰ লায়ন বা বাঘ সিংহ এই ধৰণৰ যি বস্তু একেবাৰে হিংস্ৰ জন্তু মানে সিংহটোৰ কথা কৈছোঁ তো আমি যদি আজিৰ তাৰিখত যদি আমি চাওঁ তেন্তে শিৱৰ ক্ষেত্ৰত আমি দেখিম যে এখন সৰু স্কুটি আছে আৰু ৱাইফৰ ক্ষেত্ৰত আছে মাৰ্চিডিজ গাড়ী টোটেল ডাইভাৰ্চিফাই দুজনকে প্ৰত্যেক আছিলে এটা হ'ল কাৰ্তিক এজন হ'ল গণেশ কাৰ্তিক কোৱা হয় গড অফ ৱাৰ যুদ্ধৰ মানে তেওঁৰ ফিজিকেল এনাৰ্জি খুব বেছি ভাল তেওঁ যুদ্ধৰ ক্ষেত্ৰত সদায় কাৰ্তিককে পূজা কৰা যায় আৰু গণেশ বাবা আছে গণেশ হ'ল ফিজিকেলি তেওঁ ইমান বেছি ফিট নহয় বাট মেণ্টেলি বহুত বেছি ষ্ট্ৰং ঘৰত যদি তেওঁ চাই শিৱৰ দুটা ল'ৰাৰ কাৰ্তিকে বিয়া পাতা নাই গণেশে বিয়া পাতিছে দুজনীকে ৱাইফ মানে বিয়া পাতিছে গতিকে যদি চাই এখন ঘৰত ড্ৰাইভাৰ আমাৰ আমাৰ ঘৰবিলাকত যিবিলাক সমস্যা চলি থাকে সম্পূৰ্ণ সমস্যা তেওঁৰ হাতত আছিলে তাৰ বাহিৰে তেওঁ শিৱই কি কি লয় শিৱই ত্ৰিশূল পাত লয় ত্ৰিশূলত ৰজগুণ শতগুণ আৰু তমগুণ তিনিটা গুণ থাকে আমাৰ গোটেইকেইটা গুণ তাত বেলেঞ্চত থাকে দম্বৰো বজায় দম্বৰতে সদায় এলাৰ্ট কৰি থাকে নিজকে তেওঁ ৰুদ্ৰাক্ষৰ জপ কৰে ৰুদ্ৰাক্ষৰ জপে সদায় কনচেনট্ৰেশ্যন বৃদ্ধি কৰে যদি চোৱা যায় শিৱ বাবাৰ বহুত ধৰণৰ বস্তু তেওঁ থাকে চ' তেওঁ ডিঙিত আপুনি যদি চাই ডিঙিটোত নীলা হৈ থাকে আমি কৈছোঁ বিষপান কৰিছে হলাহল বিষ পান কৰিছিলে অৰ্থাৎ বিষ যেতিয়া পান কৰি ইয়াত নীলা হৈ থাকে মানুহে সদায় বাক্য যেতিয়া মানুহৰ লগত কথা পতা যায় সদায় মানুহ বাক্য সংযত হ'ব লাগে সেইটোৱে সুজাইছে যে আমি যেতিয়া কথা কওঁ ৰখি ৰখি লাহে ধীৰে আমি ক'ব লাগে যাতে অপজিট মানুহজনে আঘাত নাপায় শিৱৰ এইখিনি আছিলে তেওঁ আছে কিন্তু চোৱা যদি যায় একেবাৰে ডাউন টু আৰ্থ পাৰ্চন শিৱৰ পৰিয়ালটো যদি চোৱা কোনো লাগজাৰী নাই শিৱৰ বাঘৰ চালেই তেওঁৰ কাৰণে মানে জীৱন ধাৰণৰ প্ৰণালী কিন্তু ৱাইফে বহুত ধুনীয়াকৈ থাকে তেওঁ যে বাহনকেইটাত আমি ক'লোৱেই হাড় গৰু আপোনাৰ সিংহ এটা ল'ৰাৰ হৈ গ'ল মৰা এটা হৈ গ'ল আপোনাৰ নিগনি একে টোটেল ডাইভাৰ্চিফাই চ' আমাৰ লাইফটো সেনেকুৱাই যে ডাইভাৰ্চিফাইড আমাৰ হ'ব মা দেউতা মা কিন্তু আমি একেলগে থকাটোৱে হৈছে মেইন উদ্দেশ্য এয়া হ'ল শিৱৰাত্ৰিৰ শিৱ ইয়াৰ কথা কিন্তু ইয়াৰ পিছত আমি ক'ব বিচাৰিম তিনিটা বিশেষ উপায় শিৱৰাত্ৰিত সকলোৱে যাওক শিৱৰাত্ৰি যেতিয়া যাব প্ৰথমতে পানী ঢালিব তাৰপিছত গাখীৰ আৰু তাৰপিছত পানী এইটো এটা প্ৰথম কম্বিনেশ্যন যিবিলাক মানুহৰ চাকৰি প্ৰথমতে পানী
তারপর গাখি আকৌ পানি নরমালি হয় এতিয়া তিনটা আমি কমলি কৈছো প্ৰথম কথা শিবলিংগৰ সাকৰি হোৱা নাই তেওঁলোকে এটা মাইন কাম কৰিব পাৰে যেতিয়া গাখি ঢালে শিবলিংগত তে গাখিৰ লগত কেতামান বাতাসা যদি আপুনি দিব পাৰে তেতিয়া আপোনাৰ কাৰণে খুব বেছি ভাল বাতাসা শিবলিংগত দিব গাখিৰ লগত তাৰপিছত অকণমান বাতাসা তেওঁ লৈ আনি ওচৰ টকা দুখীয়া মানুহ যদি দান কৰিব পাৰে তেতিয়াও তেওঁ সাকৰি ক্ষেত্ৰত বাধাবিলাক দূৰ হয় সেকেণ্ড যিবিলাকৰ মানুহৰ ঘৰত পাৰিবাৰিক অশান্তি হৈ আছে বহু দিনৰ পৰা কাজিয়া লাগি আছে হাজবেণ্ড ৱাইফৰ মাজত তেতিয়া তেওঁ কি কৰিব শিৱলিংগত আপুনি যাওক গাখীৰ পানী দিয়ক গাখীৰ দিয়ক সেই গাখীৰৰ লগত যদি গোলাপ জল আপুনি মিক্স কৰি পেলাই দিব পাৰে তেতিয়াও ভাল আৰু দুটা ফল যিকোনো এটা ফল যদি শিৱলিংগত সেইদিনাখন দিয়ে তেতিয়াও কিন্তু হাজবেণ্ড ৱাইফৰ ৰিলেশ্যনবিলাকত ভাল হয় আচ্ছা আৰু একে লাষ্ট যিটো উপায় সকলো সমস্যা আজি বহু দিনৰ পৰা কাম কৰি আছো কামবিলাক হৈ উঠা নাই শনিৰে প্ৰব্লেম নেকি বা পইচা ক'ত ফচি আছে বিয়া হোৱা নাই এইধৰণৰ যিবিলাক সমস্যা থাকে তেতিয়া শিৱলিংগত গাখীৰ পানী আৰু গাখীৰ দিয়াৰ উপৰিও গাখীৰ পানী আমি গাখীৰ যিটো কম্বিনেশ্যন কৈছিলোঁ তাৰ বাহিৰেও যদি মিঠাতেল আপুনি তাত দিব পাৰে অলপমান তেল আৰু মিঠাতেল যদি দিব পাৰে তেতিয়াও বহুত ক্ষেত্ৰত ভাল এজ এ হ'ল যদি চাবলৈ যোৱা যায় এইখিনি কাম কৰিব পাৰে তাৰ বাহিৰেও শিৱৰাত্ৰিত বিশেষকৈ আমি যিটো শিৱ অভিষেক কৰোঁ গাখীৰ দৈ ঘিউ মৌ কুঁহিয়াৰ ৰস এই ধৰণৰ বস্তু সেইবিলাক আপুনি দি পেলাই শিৱলিংগত আপুনি অভিষেক কৰাব পাৰে বহুত ধৰণৰ আছে পায়সৰ পৰা আদি কৰি বহুত ধৰণৰ বস্তু দিব পাৰে তাৰ বাহিৰেও আপুনি যদি তাত দুটা ধুতুৰা ফুলৰ ফুল বা ধুতুৰা গুটি এই ধৰণৰ দান কৰিব পাৰে ভাঙৰ স্লিম আপুনি দিব পাৰে ব্যাঘ্ৰ বস্ত্ৰ দিব পাৰে এই ধৰণৰ যিমান পাৰে শিৱলিংগত আপুনি দান কৰিব পাৰে তাৰ বাহিৰেও শিৱলিংগত তেওঁ দম্বৰু আৰু ত্ৰিশূল যাৰ বিভিন্ন ধৰণৰ সমস্যা চলি আছে ব্লেক মেজিক নিগেটিভিটিৰ সমস্যা চলি আছে তেওঁলোকে ত্ৰিশূল আৰু দম্বৰু শিৱলিংগত দিব পাৰে এইধৰণে শিৱলিংগ আপুনি শিৱ পূজা কৰক ভাল ফল লাভ কৰিব পাৰিব আৰু শিৱৰ ক্ষেত্ৰত প্ৰেমিক প্ৰেমিকাই দুপাহ গোলাপ ফুল যদি শিৱলিংগত দিয়ে তেতিয়াও ভাল ফল লাভ কৰিব পাৰে খুব সুন্দরকৈ আপোনালোকক আপোনালোকৰ মাজত উপস্থাপন কৰিলে তেওঁ গোটেই নিয়মাৱলী আশা কৰোঁ আপোনালোকে যদি এইখিনি নিয়ম মানি চলে নিশ্চয় আপোনালোকৰ ভাল হ'ব আৰু কৈছোঁ ডক্টৰ বসমণি শৰ্মাক লগ কৰিব বিচাৰিলে মোৰ গোটেই কণ্টেক্ট ডিটেইলছ দিয়া আছে ডেছক্ৰিপশ্যনত স্ক্ৰীনতো নাম্বাৰ দিয়া আছে আপোনালোকে আহিব পাৰে তেখেতৰ পৰা লগ ধৰিব পাৰে আৰু আকৌ অহা মাহত আমি আপোনালোকৰ ৰাখিবল আগবঢ়াম এনেকৈ কিছু নিয়ম আপোনালোকলৈ আগবঢ়াম যিটোৰ দ্বাৰা আপোনালোকে কিছু উপকৃত হ'ব আৰু এইখিনিকে কৈ এইটো ভিডিঅ'ৰ পৰা আমি দুজনে বিদায় লৈছোঁ ধন্যবাদ।